गोदान रेसिपि लानानै नोंथांमोननि गेजेराव आरो आब' पानसि। आंनि चेनेलाव नोंथांमोनखौ बयखौবো বৰাইহৰে। নতুন ৰেচিপি লৈ আপোনালোকৰ মাজত আকৌ আব পানছি। আজি চিম্পুল এটা ৰেচিপি, বেঙেনা আৰু আলু। বেঙেনা আলু এনেকুৱা কাটি ল'লোঁ আৰু বিলাহী লৈছোঁ আৰু পিঁয়াজ লৈছোঁ। এতিয়া কেৰাহী গৰমত তেল দিলোঁ, মিঠাতেল। আলু ভাজি ল'ম, হাই ফ্লেমতে ভাজি আছোঁ। মই নিমখ হালধি একো দিয়া নাই। আলুখিনি ভালকৈ সিজিলে এতিয়া নমাই দিছোঁ। আলু ভাজা তেলতে মই বেঙেনাখিনি ভাজি ল'ম। সেইটো হাই ফ্লেমতে ভাজি ল'ম। বেঙেনাখিনি আধা সিজিছে, তাতে মই নমাই দিছোঁ। পিঁয়াজটো অলপ ভাজি ল'ম। পিঁয়াজখিনিও গল্ডেন কালাৰ হ'ল, এতিয়া নমাই দিছোঁ। তেল অকণমান দি দিছোঁ, গুৱামৰি দিলোঁ, পাঁচফোৰণ অকণমান দিছোঁ আৰু শুকান জলকীয়া দি দিছোঁ। তাৰপিছত ইয়াত বিলাহী দি দিলোঁ। এইটো ভালকৈ ভাজি ল'ম। নিমখ দি দিছোঁ। হালধি দিছোঁ। ধনিয়া গুড়া, জিৰা গুড়া দি দিলোঁ। ডেৰ কাপ পানী দিছোঁ। এতিয়া ভাজি থোৱা বেঙেনা, আলু, পিঁয়াজটো দি দিলোঁ। শুকান জলকীয়া দি দিছোঁ। এতিয়া ধনিয়া দি দিছোঁ। কেঁচা জলকীয়া ফালি দি দিছোঁ। তেল ওলোৱালৈকে ভাজি আছোঁ। এতিয়া নমাবলৈ হ'ল, অলপ পিছত नमाय दिम। दिनै बेवहायनो एसेनोसै। गोदान भिडिअ लानानै नोंथांमोननि गेजेराव आरो नुजाथिबावगोन। गोजोन्थों।